তো গাইজ, আজি আমি আহিছো বনজাল স্যারৰ ঘৰলৈ। তো আমাৰ নিমন্ত্ৰণ জনাইছে আজি তেওঁৰ ঘৰত হুঁচৰি গাবৰ কাৰণে। তো ইয়াৰ আমাৰ পাৰ্টিটো আহি পালে আহি পেলাই মই আৰু কেইজনমানৰ নামে নাজানো মই এতিয়ালৈকে। ভাইটি আছে, দাদা আছে, আমাৰ গ্ৰুপত ভণ্টি নাই, শৰ্মা আছে। তো আমাৰ এইখন নাইট চুপাৰখনত আহিছে বাকীকেইজন আৰু কেইজনমান আহি আছে। এয়া এজন ইপিনে ৰেডিয়ে পুৰা ধুতি ধুতি গাঁঠি মাৰি এয়া বঞ্জা ছাৰৰ গেটখন চাওক কি সুন্দৰ পৰিৱেশ কৰি ৰাখিছে তেওঁৰ ঘৰৰ। আৰু এইপিনে আমাৰ কল্যাণ শৰ্মা পল্লৱ দাহত ৰেডি হৈ আছে আগত। তো মই আগতে আহি পোৱা নাছিলোঁ ছাৰৰ ঘৰলৈ, ফাৰ্ষ্ট টাইম আহিছোঁ। তো ছাৰে আমাক নিমন্ত্ৰণ জনালে হুঁচৰি গাব। তো দৰ্শকো বহুত ৰখি আছে চাগে। এয়া ছাৰ ছাৰেও ফটো লৈ আছে। তো গাইজ আমি পুৰা ৰেডি, এইপিনে গ্ৰুপৰ ৰেডি, এইপিনে ছাৰেও ৰখি আছে আমাক, কিন্তু আমাৰ দুজন এতিয়াও আহি পোৱা নাই। তো সেইবাবে ৰৈ আছোঁ আমি। তো ছাৰেও ক'ৰবাত যাব বোলে। তো আহি পাইছে, তো সিহঁতো আহক, ৰেডি হওক। দে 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 জলদি জলদি, ইমান টাইম লগাই দিয়া। আমাৰ দলৰ সমূহত আমাৰ ছাৰলৈ শ্ৰদ্ধা তথা মৰম যোগাইছে। শ্ৰদ্ধা ছাৰৰ এখন বিহু আমাৰ দলৰ তৰফৰ পৰা আপুনি মানে আমাৰ শুভেচ্ছা জনাইছোঁ। ফটো লৈছে নে হৈছে হৈছে তিনি কুড়ি খরাইতে দিয়ানি
দক্ষিণতে গুহালিত পাতি বা গরু নগরাখন খুলি দিয়া বি হস্ত গদুলিতে পাড়ি দিয়া নবস্ত ওরূপে আমাৰ গাঁৱৰে এজন নাচনী বোৱাৰী তই ইয়াতে ছাৰৰ লগত থাকে ছাৰৰ ইয়াতে তই ইয়াত ছাৰে নাচিব এতিয়া
Dancer, bihu dance. Hey, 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 Bo. Our gaur hai, boy. সকলোয়ে ফুটি দেন আছে তো অসমীয়া বিহুটুল বা কালচারটো অপমান করা নাই I'm
তো আমাৰ প্ৰগ্ৰামটো হৈ গ'ল আৰু ইয়াতে তো লাষ্ট আৰু লগত ফটো চটো ললো তো এতিয়া অলপ নাস্তা পানী কৰোঁ তাৰপিছত ওলাই যাম তো থেংক ইউ ভিডিঅটো চাব লাইক কৰিব কমেণ্ট কৰিব আৰু প্লিজ সাবস্ক্রাইব কৰি সাপোর্ট কৰি দিব আৰু যাতে আগবাঢ়িব পাৰোঁ আৰু ইয়া ভাইটি আছে বন্ধুসকল এই ভাইটিও কিবা এটা কৈ দিব লাইক এণ্ড সাবস্ক্রাইব অৰ কমেণ্ট কৰিব লগতে আমাৰ চেনেলটো সাবস্ক্রাইব কৰি দিব ধন্যবাদ থেংক ইউ রঙালী বিহুর কারণে কিনা কই সারে নক বলে তো পকড়ি চাহ বিস্কুট পুরা খাই আছে সারও আছে গৃহস্থক চিন্তি হরি বোলা হরি বোলা হরি বোলা ফটো লোকজন ছাৰৰ সুশান্তি তথা ৰঙীন হৈ পৰক আৰু ছাৰৰ ভৱিষ্যত উজ্জ্বল কামনা কৰি আজি আমাৰ যুৱ সমন্বয় হুঁচৰি দল মিলনপুৰ টংলাৰ ফালৰ পৰা আমি ছাৰলৈ আশীৰ্বাদ জনাইছোঁ ছাৰৰ ভৱিষ্যত উজ্জ্বল কামনা কৰি আমি সমূহ হুঁচৰি দলে আমি ছাৰলৈ আশীৰ্বাদ দিব বিচাৰিছোঁ সময়তে আমাৰ ছাৰ আশীৰ্বাদ আপুনি ধৰি থাকক ছাৰৰ যাতে ভৱিষ্যতৰ ছাৰৰ ভাল সেয়া হওক আৰু ছাৰৰ আগন্তক আহি থকা সময়বোৰ ছাৰৰ যাতে উজ্জ্বল আৰু ৰঙীন হৈ উঠক তাকে কামনা কৰিছোঁ জয় কৃষ্ণ বুলি হৰি বোল হৰি বোল হৰি বোল কৰি হৰি বোল হৰি বোল হৰি বোল চন্দ্ৰকৰণংভুজগহয়নংপদ্মনাভং শেষং বিচ্ছধারং গগনসদৃশং মেঘবর্ণং শুভাঙ্গং লক্ষ্মীকান্তং কমলনয়নং যুগভিধানগম্যম বন্দে বিষ্ণু ভবভয়হরং সর্বলোকৈকনাথনম ও হরি ও হরি ও রাম ও রাম গৃহস্থ কুশলার্থে হরি বোলা কৈছে কৃষ্ণ ভাল হোক।